যে আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছো আৰু ইয়াত আপোনালোকক যিসকলে B.A B.Sc বিকমৰ ফাৰ্ষ্ট সেমিষ্টাৰত এডমিশ্যন ইতিমধ্যে ললে সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে আপোনালোকে যেহেতু জানে যে আপোনালোকৰ যি ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপ বিলাক হৈ আছে আৰু এই ফৰ্ম ফিলআপ বিলাক আপোনালোকে কেনেকৈ কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকক জনাবৰ বাবে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছো আৰু ইয়াত আপোনালোকক সকলো প্ৰসেছখিনি যিখিনি আপোনালোকে কৰিব লাগিব সেইখিনি আপোনালোকক মই দেখুৱাই দিম সো আপোনালোকে ভিডিঅ'টি হেকলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুনকৈ আহিছে তেনলে প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব সো আপোনালোকৰ গেটাৰ্থে জনাও যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যেটো অফিচিয়েল ৱেবসাইট আছে তাতো আপোনালোকে গৈ কিনে এই যেটো ফৰ্ম ফিলআপ আছে সেই ফৰ্ম ফিলআপ কৰিব পাৰে বা আপোনালোকে ডাইৰেক্টলি এটা ৱেবসাইট dibruexam.in এই ৱেবসাইটটোত গৈও আপোনালোকে ডাইৰেক্টলি ফৰ্ম ফিলআপ কৰিব পাৰে সো আপোনালোকক মই দুইটা পদ্ধতি কেনেকৈ কৰিব হেতু দেখুৱাই দিম আৰু আপোনালোকে আসলতে প্ৰথমতে মই যেটো অফিচিয়েল ৱেবসাইট dibru.ac.in সেই ৱেবসাইটৰ থ্ৰু দি আপোনালোকক মই দেখুৱাই লৈছো সো এটো আপোনালোকৰ এনেকুৱা এটা পেজ আহিব আৰু সেই পেজটোত আপোনালোকে যদি এইফালৰ পৰা কৰে তেতিয়া হলে তললৈ স্ক্ৰল ডাউন কৰি কিনে আপোনালোকে ইয়াত পাব এক্সামিনেশ্যন পৰ্টেল আৰু এক্সামিনেশ্যন পৰ্টেলটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে সোমাই যাব অন্য এটা পাৰ্টত অন্য এটা আসলতে পেজত যেহেতু এটো ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ এটা অফিচিয়েল ৱেবসাইট আৰু ইয়াৰ পৰা আপোনালোকে যাব পাৰে আপোনালোকক মই ৰিকমেন্ড কৰিম আপোনালোকে ডাইৰেক্টলি dibruexam.in যেটো ৱেবসাইট আছে হেতুত আপোনালোকে গৈ ডাইৰেক্টলি আপোনালোকে তাৰ পৰা কৰিব আৰু ইয়াত যেহেতু অকমান সময় প্ৰয়োজন হয় বা আপোনালোকৰ ইয়াত বহুত কেটা প্ৰসেছ আছে সো আপোনালোকে ডাইৰেক্ট dibruexam.in যেটো ৱেবসাইট আছে মই আপোনালোকক তাৰ পৰাই লৈ গৈ দেখুৱাই যদি হেতু ক্লিক কৰে তেতিয়াহলে এনেকুৱা এটা পেজ আপোনালোকৰ ওচৰত আহিব ইয়াত তিনটা অপচন আপোনালোকে দেখা পাইছে ক্লিক here for registration যেটো নেকি আপোনালোকৰ ৰেজিষ্ট্ৰেচনৰ সময়ত ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে আপোনালোকৰ আহিছিল নেক্সট হৈছে ক্লিক here for exam forms আৰু আপোনালোকৰ থাৰ্ড টো হৈছে ক্লিক here for grade sheet download তলৰটো হৈছে ৰিজাল্টৰ কাৰণে সেকেন্ড টো হৈছে আপোনালোকৰ exam forms সো আপোনালোকে সেকেন্ড যেটো অপচন আছে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আহিব এই পেজটো ইয়াত আপোনালোকে যদি চাই তেতিয়াহলে দেখিব notification for exam form fill up of students of various program under new CBCS into the online examination management system OEMS ইয়াত আপোনালোকক কৈছে যে যেটো ফৰ্ম ফিলআপৰ নোটিফিকেশন আছিল সেই ফৰ্ম ফিলআপৰ নোটিফিকেশন ইতিমধ্যে আপোনালোকৰ লগত মই ডিসকাস কৰিছো if your optional subject select minimum is showing 0 and the subject mostly practical papers does not belong to you then do not click the check boxত আপোনালোকক সিলেক্ট কৰিব মানা কৰিছে যদি প্ৰেক্টিকেল পেপাৰ আপোনালোকৰ নহয় এতিয়া আপোনালোকৰ সেই যেটো বক্সটো আছে তাত টিক কৰিব আৰু টিক কৰি কিনে এক্সাম ফৰ্ম লগইনত ক্লিক কৰিব ক্লিক কৰি কিনে আপোনালোকে আহি যাব এক্সাম লগইন একাডেমিক ইয়াৰত আপোনালোকে গুছি যাব 23-24 যেটো 23-24 হৈছে আপোনালোকৰ একাডেমিক ইয়াৰ তাৰ পিছত এক্সামত যাবগে এক্সামত আপোনালোকে ফাৰ্ষ্ট সেম BA এক্সাম এটো আপোনালোকৰ হয় গতিকে ইয়াত আপোনালোকে ক্লিক কৰিব তাৰ পিছত মোবাইল নম্বৰ আপোনালোকৰ যেটো আছিলে অৰ্থাৎ আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেচন কৰোতে যেটো মোবাইল নম্বৰ আপোনালোকে দিছিল হেতু দি দিব পাছৱৰ্ডটো আপোনালোকে যেটো ৰেজিষ্ট্ৰেচনৰ সময়ত হেতু দিছিল হেতু দিব আৰু আপোনালোকে লগইনত ক্লিক কৰিব যদি আপোনালোকে পাছৱৰ্ড পাহৰি গৈছে তেতিয়াহলে আপোনালোকে ফৰগট পাছৱৰ্ডো কৰিব পাৰে বা আপোনালোকে কলেজত যিজনে কম্পিউটাৰৰ কাম কৰে তেওঁলোকে আসলতে বা যিজন অফিচৰ কম্পিউটাৰৰ লগত কানেক্ট হৈ থাকে তেওঁৰ লগত কথা পাতিব তেওঁ নিশ্চয় আপোনালোকক হেল্প কৰিব পাছৱৰ্ডটো ৰিট্ৰাইভ কৰাৰ ক্ষেত্ৰত এতিয়া ইয়াত আপোনালোকে এতিয়া লগইন কৰিব এতিয়া মই কিছু অসুবিধাও পাইছো কিছু সকলৰ ক্ষেত্ৰত কিছুমানৰ পৰা শুনিবলৈ পাইছো যে যেতিয়া তেওঁলোকে এক্সাম লগইন কৰিছে তেতিয়া আসলতে তেওঁলোকৰ কিছু ক্ষেত্ৰত কিছু সকলৰ একো অহা নাই কিছু সকলৰ হয়তো বিভিন্ন ধৰণৰ প্ৰবলেমছ আহিছে সো তাৰ কাৰণে আপোনালোকে সাধাৰণতে এটো আপোনালোকে কন্টাক্ট কৰক ডিব্ৰুগড় ইউনিভাৰ্সিটি যি সাধাৰণতে একাডেমিক ব্ৰাঞ্চ আছে তাত আপোনালোকে কন্টাক্ট কৰক এক্সামিনেশ্যন ব্ৰাঞ্চৰ লগত কন্টাক্ট কৰক তেওঁলোকে নিশ্চয় আপোনালোকক হেল্প কৰিব বা কলেজত আপোনালোকে ইনফৰ্ম কৰক কলেজতো হয়তো তেওঁলোকে যদি পাৰে তেতিয়াহলে তেওঁলোকে হেল্প কৰিব সো ইয়াৰ পিছত আপোনালোকে লগইন কৰি কিনে নেক্সট পেজটো পাব যত আপোনালোকৰ ফৰ্ম ফিলআপৰ গোটেই ডিটেইলছ খিনি আহিব তাত আপোনালোকে সব ফিলআপ কৰি কিনে ডাউনলোড কৰি লব আৰু ডাউনলোড কৰি কিনে সেই যেটো পেজ হ'ব সেই পেজটো আপোনালোকে কলেজত জমা দি দিব কলেজত জমা দিয়াৰ পিছত ফিজ আপোনালোকক জমা দিব লাগিব ফিজৰ যেহেতু কথা আছে গতিকে ফিজটো আপোনালোকে জমা দিব আৰু ফিজটো জমা দিয়াৰ পিছত আপোনালোকৰ কাম সেই ফিজটো যেতিয়া জমা দিয়াৰ লগে লগে তাৰ যেটো ৰিসিভ হ'ব হেতু কলেজত জমা দিব আৰু আপোনালোকৰ কাম আপোনালোকৰ সম্পূৰ্ণ হৈ যাব সো এটো হৈছে আপোনালোকৰ সম্পূৰ্ণ প্ৰক্ৰিয়া আসলতে আপোনালোকে এনেকৈ ফৰ্ম ফিলআপ কৰিব লাগিব সো আশা কৰিছো আপোনালোকে ভিডিওটো ভাল পালে যদি ভাল পালে তেতিয়াহলে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰক কিবা থাকিলে আপোনালোকে কমেন্ট কৰিব পাৰে মই নিশ্চয় আপোনালোকক ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম সো আজিলৈ ইমানেই ধন্যবাদ